নমস্কাৰ, এই ভিডিঅ'টো যোগেদি জিলা ভিত্তিত এটা সমীক্ষা আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। আপোনালোকক স্ক্ৰীনত দেখুৱাই আছোঁ যে ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰী যিটো ভেকেণ্ট লিষ্টৰ আপোনালোকক মই অলপ ভালকৈ দেখাইছোঁ। ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰী ৱাইজ ভেকেঞ্চি ফৰ গ্ৰেজুৱেট টিচাৰ আৰ্টছ ফৰ আছামিজ মিডিয়াম। গতিকে আছামিজ মিডিয়ামৰ আৰ্টছৰ যি পোষ্টৰ তালিকা, এই তালিকামতে আপোনাৰ মনত হয়তো নানা সন্দেহ হৈছে, ক'ত এপ্লাই কৰিম, ক'ত এপ্লাই কৰিলে সুবিধা হ'ব, এনেকুৱা কথা আজি তাৰিখত বহুতে সুধি আছে। মই কিছু ইয়াতে আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আপোনালোকে প্ৰথমতে চাওক, বৰপেটা জিলা EWS 0 আছে, OBC MOBC 82, গতিকে OBC MOBC কাৰণে বৰপেটা জিলা ভাল। PWD 6টা পোষ্ট আছে, PWDও একেবাৰে ভাল নহয়, মধ্যমীয়া। আৰু SC কাৰণে বৰপেটা ডিষ্ট্ৰিক্ট, আচলতে SC কাৰণে ইমান বেছি নহয়, বৰপেটা মধ্যমীয়াত পৰিব। আৰু ST হিলছৰটো ভালেই আৰু, ইয়াতে ST হিলছৰ প্ৰাৰ্থীও কমকৈ থাকে। ST প্লেইনৰ ক্ষেত্ৰত বৰপেটা জিলা ভালতে পৰিব। আৰু আনৰিজাৰ্ভৰ ক্ষেত্ৰত বৰপেটা জিলা ভালেই আছে, 123টা পোষ্ট আছে, সেইখিনি আমি প্ৰথম গ্ৰুপত বুলি ধৰিব পাৰোঁ। আৰু টোটেলৰ দিশৰ পৰা যদি চাওঁ, বৰপেটা ডিষ্ট্ৰিক্টত 285 আছে পোষ্ট, আৰু বৰপেটাত কিমান টেট উত্তীৰ্ণ হৈছে সেইটো যদি চাওঁ, বৰপেটা ডিষ্ট্ৰিক্টত 707 টেটত উত্তীৰ্ণ হৈছিলে। গতিকে বৰপেটা 707 ধৰক বহুতৰতো BEd নাই, তেনেকুৱাও আছে। গতিকে বৰপেটা জিলাৰ লোকসকলে অৱশ্যে EWS হ'লে বেলেগ কথা, যদিহে OBC হয় বৰপেটাতে এপ্লাই কৰিব পাৰিব, আৰু বাকীখিনি কাষ্টৰো তেওঁলোকে বৰপেটাখিনি বৰপেটাতে এপ্লাই কৰিব পাৰিব। মাত্ৰ EWS অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ লোকসকলে কিন্তু বৰপেটা ডিষ্ট্ৰিক্ট এপ্লাই নকৰাই ভাল, কাৰণ তাত 0 আছে। কিন্তু আনৰিজাৰ্ভ পোষ্ট যিহেতু 123টা আছে, তেওঁলোকে ইচ্ছা কৰিলে আনৰিজাৰ্ভত কণ্টেষ্ট কৰিব পাৰিব, কিন্তু EWS অপশ্যনটো ছিলেক্ট নকৰিব। নেক্সট মই বঙাইগাঁৱৰ কথা চাইছোঁ। বঙাইগাঁৱত EWSৰ কাৰণে মধ্যমীয়া, মানে 17টা পোষ্ট আছে। তাৰপাছত চাওঁ OBCৰ কাৰণে 22টা, গতিকে বৰ বেছি নহয়। বঙাইগাঁও ডিষ্ট্ৰিক্ট মানে 22টা পোষ্ট আৰু, তুলনামূলকভাৱে মধ্যমীয়াটো নপৰে, তাতকৈ অকণমান নিম্নতে থাকিব। PWD ঠিকে আছে, ইমান ভাল নহয়, PWD মধ্যমীয়া হ'ব। SC কাৰণে 10টা পোষ্ট আছে, আৰু ST হিলছৰ কাৰণে আছে, ST প্লেইনৰ কাৰণেও আছে, কম আনৰিজাৰ্ভৰ কাৰণে 13। এতিয়া বঙাইগাঁও ডিষ্ট্ৰিক্টৰ লোকসকলে বঙাইগাঁও জিলাত মানে ইমান বেছিও নহয়, বঙাইগাঁও প্ৰাৰ্থী সংখ্যাটো সাধাৰণতে আগতে আমি কম পাইছিলোঁ, এতিয়া 260জনহে মাত্ৰ টেটত পাছ কৰিছে। গতিকে বঙাইগাঁও ডিষ্ট্ৰিক্টত টেট উত্তীৰ্ণ লোকৰ সংখ্যাটো কম আৰু পোষ্টৰ সংখ্যাটোও কম। গতিকে বঙাইগাঁও ডিষ্ট্ৰিক্টৰখিনিয়ে যদি নিজৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰে, তেতিয়াতো আমি যদি হিচাপ কৰোঁ, যদি বঙাইগাঁৱলৈ যদি কোনো নাযায়, 260জনতো আধা সংখ্যকৰ বা ধৰি লওক 50জন হ'লেও BEd নথকা লোক ওলাব পাৰে, যদি তেনেকুৱা এটা অনুমান কৰিব পাৰি। গতিকে বঙাইগাঁও ডিষ্ট্ৰিক্টৰ লোকসকলে নিজৰ জিলাত চাকৰি পোৱাত বৰ এটা অসুবিধা নহয়, কাৰণ 109টা পোষ্ট আৰু টেট উত্তীৰ্ণ লোকৰ সংখ্যাটো হৈছে 260। সেইটো হিচাপত বঙাইগাঁও ডিষ্ট্ৰিক্টৰ অন্য ডিষ্ট্ৰিক্টৰ পৰা যদি প্ৰভাৱ নপৰে, তেতিয়াহ'লে বঙাইগাঁও লোকৰ কাৰণে বৰ এটা বেয়া নহয়, ভাল। তাৰপিছত যদি কাছাৰৰ কথা চাওঁ, কাছাৰতো পোষ্ট নাই আছামিজ মিডিয়ামৰ, মাত্ৰ এটা পোষ্ট আছে আনৰিজাৰ্ভৰ। গতিকে কাছাৰত আচলতে আমি আছামিজ মিডিয়ামৰ কথাটো বিচাৰ কৰিলে নহ'ব, আছামিজ মিডিয়ামৰ কোনোবা এজনে তাত এপ্লাই কৰিলে সেই পোষ্টটো পাব, আৰু হয়তো কাছাৰত কোনো আছামিজ মিডিয়ামৰ লোক নোলাবও পাৰে। গতিকে কোনো যদি কাছাৰৰ নিকটৱৰ্তীও হয়, তেতিয়াহ'লে সেই এটা পোষ্টত এপ্লাই কৰিব পাৰে, কাৰণ কাছাৰত সাধাৰণতে আছামিজ মিডিয়ামৰ লোকে এপ্লাই নকৰে, আৰু যিহেতু ইয়াতে চাকৰি আছে এটা আনৰিজাৰ্ভৰ, গতিকে কোনো আনৰিজাৰ্ভৰ লোক আছে যদি তেওঁ ইচ্ছা কৰিব পাৰে আৰু এটা পোষ্টৰ কাৰণে। তাৰপিছতে দৰং ডিষ্ট্ৰিক্টৰ যদি চাওঁ, দৰং ডিষ্ট্ৰিক্টৰ EWS পজিশ্যন মধ্যমীয়া, OBC MOBCটো ইমান ভাল নহয় তাতে দৰং ডিষ্ট্ৰিক্টৰ কাৰণে। PWDটো ঠিকে আছে, SCও বৰ এটা বেয়া নহয়, ST হিলছৰটো হিচাপ নকৰিলেও হ'ব, ST প্লেইনৰ সংখ্যাটো দেখিছে, ST প্লেইনত কি আছে 16টা আছে আৰু আনৰিজাৰ্ভ 4টা। গতিকে দৰং ডিষ্ট্ৰিক্টত আনৰিজাৰ্ভৰ কাৰণে আচলতে যাৰ EWS আছে তেওঁলোকৰ প্ৰব্লেম নাই, কিন্তু জেনেৰেল কাষ্টৰ কাৰণে দৰং জিলাখন এইবাৰ ভাল নহয়। দৰঙত টেটত পাছ কৰিছে 626জন পাছ কৰিছে, গতিকে দৰং ডিষ্ট্ৰিক্টত কম্পিটিশ্যনটো অলপ হাই হ'ব, যিহেতু তাত পোষ্ট আছে মাত্ৰ 90টা। গতিকে দৰং ডিষ্ট্ৰিক্টৰ লোকসকলে নিজৰ ডিষ্ট্ৰিক্ট বাদ দি পেলাই বেলেগ ডিষ্ট্ৰিক্টলৈ যাবই লাগিব, কাৰণ আমি 626টাৰ ভিতৰত 26জনৰ ভিতৰত আমি ধৰি ল'লোঁ 626জন পাছ কৰিছে, তাৰে 400মানৰ BEd আছে বুলি ধৰিলোঁ যদি লওঁ, বা 300 বুলিও যদি ধৰোঁ, মানে 50%ৰ, তথাপি কিন্তু ইয়াত কম্পিটিশ্যনটো হাই হ'ব। বিশেষকৈ
জেনেৰেল কাষ্টৰ যিসকলৰ EWS চাৰ্টিফিকেট আছে তেওঁলোকে দৰং ডিষ্ট্ৰিক্টত এপ্লাই কৰিব, কিন্তু যাৰ নাই জেনেৰেল কাষ্টৰ তেওঁলোকে কিন্তু দৰং ডিষ্ট্ৰিক্টত বেছি আশা নকৰাই ভাল, কাৰণ চাৰিটাহে পোষ্ট আছে। তাৰপিছত ধেমাজি ডিষ্ট্ৰিক্টলৈ যদি চাওঁ, ধেমাজি ডিষ্ট্ৰিক্টত এইবাৰ EWSৰ কাৰণে খুব সুন্দৰ পজিশ্যন, 50টা পোষ্ট আছে, আমি প্ৰথম গ্ৰুপত ধৰিব পাৰোঁ। তাৰমানে ভাল, মানে ভাল যিকেইখন EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে যদি ভাল জিলা বুলি কওঁ, এখন হ'ব ধেমাজি। আৰু ধেমাজি জিলাত 38টা আনৰিজাৰ্ভ আছে, ST প্লেনৰ কিন্তু এটাও নাই। এতিয়া ডাঙৰ কথা কি, ধেমাজিত সাধাৰণতে ST প্লেনৰ বহুত লোক আছে, গতিকে এই ভিডিঅ'টো চোৱাসকলে এটা কথা সতৰ্ক হ'ব, যদি ধেমাজিত কোনোবা ST প্লেনৰ মানুহ মানে 90% পোৱা নাই টেটত, তেতিয়াহ'লে ধেমাজিত এপ্লাই নকৰিব। আৰু ধেমাজিৰ যিবিলাক জনজাতীয় লোক আছে, যদিহে 90% পোৱা নাই টেটত, তেতিয়াহ'লে ধেমাজি জিলাত এপ্লাই কৰিলে কিন্তু চাকৰি নাপাব। সেইকাৰণে বেলেগ ডিষ্ট্ৰিক্টলৈ চোৱাটো ভাল হ'ব, ST প্লেনৰ ক্ষেত্ৰত ক'ত ক'ত ভাল আছে দেখিছে এই লিষ্টখনত। মই প্ৰতিখন জিলাৰে কৈ গৈছোঁ, পিছত মই আকৌ অন্য এটা ভিডিঅ'ত কাষ্ট ৱাইজ ক'ম ক'ত ক'ত বেছি ভাল হ'ব। আৰু ধেমাজিত যদি আমি টেটত পাছ কৰা সংখ্যাটো চাওঁ, 426জনে পাছ কৰিছে ধেমাজি ডিষ্ট্ৰিক্টত, গতিকে তুলনামূলকভাৱে ধেমাজিত ইমান কম নহয় 426জন। গতিকে পোষ্টৰ লগত যদি আমি মিলাই চাওঁ, ধেমাজিত পোষ্টো ইমান বেছি পোষ্টো নহয় পাছ কৰাৰ তুলনাত, গতিকে ধেমাজিতো কম্পিটিশ্যনটো অলপ হ'ব মানে। কিন্তু কিছু কিছু পোষ্টৰ ক্ষেত্ৰত সুবিধাজনক হৈ আছে, কিন্তু ধেমাজিত OBCৰ কাৰণে বেয়া আৰু ST প্লেনৰ কাৰণে একেবাৰে বেয়া। OBCৰ মাত্ৰ 3টা পোষ্ট আছে, গতিকে OBCসকলৰ যদিহে আনৰিজাৰ্ভত কম্পিটিশ্যন কৰে বেলেগ কথা, কিন্তু ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে বেয়া। নেক্সট ধুবুৰী ডিষ্ট্ৰিক্টৰ যদি চাওঁ, ধুবুৰী ডিষ্ট্ৰিক্টত আনৰিজাৰ্ভৰ কাৰণে যাৰ EWS চাৰ্টিফিকেট আছে তেওঁলোকৰ কাৰণে মধ্যমীয়া, কিন্তু জেনেৰেল কাষ্টত সাধাৰণতে ধুবুৰী জিলাত জেনেৰেল কাষ্টৰ লোক বহুত বেছি, গতিকে ধুবুৰী জিলাত এইবাৰ জেনেৰেল কাষ্টৰ কাৰণে কম্পিটিশ্যনটো হাই হ'ব। ইফালেদি যদি আমি চাওঁ, ধুবুৰীত পাছ কৰা লোকৰ সংখ্যাটো, ধুবুৰীত 393জন আছে, 393জনো ইমান কম নহয়, 393জন আৰু ধুবুৰীলৈ যিহেতু বেলেগৰ ঠাইৰ পৰা লোক যায়, কিন্তু আমি যদি ধুবুৰীলৈ যদি বেলেগ মানুহ নাযায় বুলি ধৰোঁ, কিন্তু ধুবুৰীত চাকৰি পাবলৈ এইবাৰ ভাল হ'ব, কাৰণ 176টা পোষ্ট আছে আৰু 393 পাছ কৰিছে, আৰু 393টো বহুতৰ BEd নাই, গতিকে ধুবুৰীত চাকৰি পাবলৈ ভাল হ'ব। কিন্তু এটা কথা কি, জেনেৰেল কাষ্টৰ কাৰণে তাত বেয়া হ'ব ধুবুৰীত, জেনেৰেল কাষ্টৰ। কিন্তু EWS যদি আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব, মাত্ৰ 8টা পোষ্ট আছে EWS নথকা, গতিকে ধুবুৰীত, ধুবুৰীৰ কথা কৈছোঁ দেই, ধুবুৰীত অলপ মানে অসুবিধা আছে। এইবাৰ মই ডিব্ৰুগড়ৰ কথাটো চাওঁ, ডিব্ৰুগড়ত EWS আৰু OBCটো 0 আছে, গতিকে OBC ৰিজাৰ্ভ কেটেগৰীত যিসকলে পাছ কৰিছে তেওঁলোকে ডিব্ৰুগড় এপ্লাই নকৰিব, মানে 60% যি টেটত পোৱা নাই OBCৰ কোনোবাই যদি। আৰু PWDৰ কাৰণে ডিব্ৰুগড়খন ভাল জিলা, SC আৰু ST হিলছ, এইফালে ST প্লেইন, এইখিনি মানে মধ্যমীয়াতে আছে ডিব্ৰুগড়। আৰু আনৰিজাৰ্ভৰ কাৰণে কিন্তু ডিব্ৰুগড়খন ভাল জিলা এইবাৰ, ডিব্ৰুগড়ত যিসকল আনৰিজাৰ্ভ কেণ্ডিডেট তেওঁলোকে ডিব্ৰুগড়খন চইচ কৰিব পাৰে। আৰু ডিব্ৰুগড়ত অৱশ্যে কম পাছ কৰা লোকৰ সংখ্যাটো কম নহয়, 517জনে পাছ কৰিছে এই হাইস্কুল টেট, ঠিক আছে। এতিয়া ডিব্ৰুগড়ত কম্পিটিশ্যনটো হ'ব, কিন্তু ডিব্ৰুগড় জিলাখন আনৰিজাৰ্ভৰ কাৰণে ভাল মোটামুটি। আৰু মই এই বাকীখিনিতো দেখিছেই, মই প্ৰত্যেকে ক'লোঁ, কিন্তু আনৰিজাৰ্ভৰ কাৰণে ডিব্ৰুগড় ভাল হৈ আছে। গোৱালপাৰা ডিষ্ট্ৰিক্ট যদি চাওঁ, আনৰিজাৰ্ভৰ কাৰণে বেয়া, তাত মাত্ৰ এটা পোষ্ট, আৰু তাতে EWSসকলে এপ্লাই কৰিব পাৰে। আৰু PWDৰ কাৰণে বেয়া গোৱালপাৰাখন, আৰু ST প্লেনৰ কাৰণে গোৱালপাৰা 0, গতিকে কোনোবাই গোৱালপাৰাত এপ্লাই নকৰিব। গতিকে গোৱালপাৰাত আমি কম্পিটিশ্যনটো কেনেকুৱা হয় যদি চাওঁ, 69টা পোষ্ট আছে আৰু গোৱালপাৰাত পাছ কৰিছে গোৱালপাৰাত 299 গোৱালপাৰাত পাছ কৰিছে। গতিকে সেই হিচাপে যদি চাওঁ, গোৱালপাৰাত পোষ্টৰ তুলনাত পাছ কৰাটো বৰ এটা পাৰ্থক্য নহয়, কিন্তু সাধাৰণতে কি হয়, পাৰ্থক্য মানে কি আৰু, অন্য ডিষ্ট্ৰিক্টৰ তুলনাত মানে ইয়াত চাকৰিও কম, পাছ কৰিছেও কম। কিন্তু এটা কথা কি হয়, গোৱালপাৰাত সাধাৰণতে বেলেগ ডিষ্ট্ৰিক্টৰ লোকে এপ্লাই কৰে, কিন্তু গোৱালপাৰাত জেনেৰেল কাষ্টৰ লোকে বৰ চাকৰি EWS চাৰ্টিফিকেট নাই যদি নিবিচাৰিব, মাত্ৰ এটা পোষ্ট আছে, আৰু ST প্লেনৰ লোকেও নিবিচাৰে ভাল, আৰু PWD মাত্ৰ এটা আছে। কিন্তু OBCৰ কাৰণে গোৱালপাৰাখন একেবাৰে বেয়াও নহয়, কিন্তু গোৱালপাৰা যদি নিজৰ যিসকল আছে গোৱালপাৰাখিনি নিজৰ জিলাতে এপ্লাই কৰিব পাৰে, কিন্তু সেই নিৰ্দিষ্ট কেটেগৰীকেইটাই এপ্লাই নকৰিব। তাৰপিছতে গোৱালপাৰাৰ পিছতে গোলাঘাট যদি চাওঁ, গোলাঘাট এবাৰ EWSৰ কাৰণে ভাল জিলা, আৰু আনৰিজাৰ্ভৰ কাৰণেও মানে জেনেৰেল কেণ্ডিডেটৰ কাৰণেও এইখিনি ভালেই, বেয়া নহয়। আৰু ST প্লেনৰ কাৰণেও গোলাঘাটখন এবাৰ ভাল, লগতে SCৰ কাৰণে ভাল, SC আৰু OBCৰ কাৰণে গোলাঘাটটো একদম বেয়া হৈছে। SCৰ কাৰণে ভাল, আৰু এইফালে আনৰিজাৰ্ভৰ কাৰণে ভাল, ST প্লেনৰ কাৰণে ভাল,
আৰু OBCৰ কাৰণে গোলাঘাটটো বেয়া, দুটা পোষ্ট মাত্ৰ। যোৰহাট জিলা যদি আমি চাওঁ, যোৰহাট জিলাত EWSটো জিৰ' আছে, তাৰপিছত OBCৰ সাতটা পোষ্ট আছে, গতিকে OBCৰ কাৰণে বেয়া, PWDৰ কাৰণে বেয়া, SCৰ কাৰণে যোৰহাটখন বেয়া নহয়, মধ্যমীয়া, SC হিলছ। আৰু এইফালে যদি চাওঁ SC প্লেইনত যোৰহাটৰ কি হয় 19টা পোষ্ট আছে, তাৰপিছত আন ৰিজাৰ্ভৰ কাৰণে কিন্তু যোৰহাট ইমান বেয়া নহয়, আন ৰিজাৰ্ভৰ কাৰণে ভালেই আছে। আৰু যোৰহাটত পাছ কৰা লোকসংখ্যাটো যদি চাওঁ 670জন পাছ কৰিছে যোৰহাটত, গতিকে যোৰহাটত সাধাৰণতে কম্পিটিশ্যনটো অকণমান হাই হ'ব, ইমান কম কম্পিটিশ্যন নহয় যোৰহাটত। মই আৰু এটা কথা ক'ম যে যোৰহাটলৈ সাধাৰণতে অন্য জিলাৰ পৰাও যাব, যোৰহাটখনৰ লগত মাজুলী সোমাই আছে, গতিকে মাজুলী জিলাখনৰ লোকে যোৰহাটত কভাৰ কৰি আছে। আৰু লগতে লখিমপুৰৰ ছাইডেও বহুতে যোৰহাটৰ ফালে এপ্লাই কৰিব যিহেতু, গতিকে যোৰহাটত কম্পিটিশ্যনটো হাই হ'ব। তাৰপিছত আপোনালোকক কওঁ যে গোলাঘাটৰ কথাটো মই কিমান পাছ কৰিছিলে ক'বলৈ থাকি গৈছিলে। গোলাঘাট জিলাত মুঠতে 599জন পাছ কৰিছিলে, সেই হিচাপত গোলাঘাটত আমি চাকৰি যদি চাওঁ 237টা, গতিকে চাকৰিও ইমান বেয়া নহয়, গতিকে গোলাঘাটটো কম্পিটিশ্যন হাই বুলি নকওঁ, মধ্যমীয়া বুলিয়ে ক'ম। কামৰূপ মেট্ৰ যদি চাওঁ, কামৰূপ মেট্ৰত 65টা পোষ্ট আছে আৰু পাছ কৰিছে 471জন। কামৰূপ মেট্ৰত সাধাৰণতে যিমান পাছ কৰিব লাগে সিমান আমি দেখা নাই, আৰু চাকৰিও কমকৈ আছে। আন ৰিজাৰ্ভৰ কাৰণে কামৰূপ মেট্ৰ একেবাৰে বেয়া, ইয়াতে মাত্ৰ OBCৰ কাৰণে অকণমান মধ্যমীয়া, EWSও সেই দুটাহে আছে, মানে প্ৰায়খিনি পোষ্টেই কম। কামৰূপ মেট্ৰৰ স্থানীয়খিনি মানুহে তাতে এপ্লাই অলপমানে কৰিব পাৰিব চাই চিতি, কিন্তু কামৰূপ ৰুৰেল এবাৰ ভাল হৈ আছে, 356টা যিহেতু পোষ্ট আছে, গতিকে কামৰূপ মেট্ৰৰ যিসকল কম নম্বৰ থকা লোক তেওঁলোকে কামৰূপ ৰুৰেলত এপ্লাই কৰাই ভাল হ'ব, কামৰূপ মেট্ৰত পাবলৈ অসুবিধা হ'ব। EWSত 79 যথেষ্ট পোষ্ট আছে, আৰু সাধাৰণতে জেনেৰেল কাষ্টৰ 9টা পোষ্ট আছে, গতিকে 9টা পোষ্টটো কম হৈছে, কিন্তু EWSৰ কাৰণে সুবিধা হ'ব। গতিকে মই কামৰূপ ৰুৰেলত যিসকলে এপ্লাই কৰে মই কওঁ জেনেৰেল কাষ্টৰ যদি, যে প্ৰত্যেকে EWSৰ চাৰ্টিফিকেটখন উলিয়াই লওক, তেতিয়া তাত চাকৰিটো পাবলৈ সুবিধা হ'ব, কাৰণ 79 যথেষ্ট সংখ্যক পোষ্ট ৰিজাৰ্ভ আছে। আৰু ইফালেদি OBCৰ ক্ষেত্ৰত আমি 92টা পাওঁ, চাকৰিৰ তুলনাত 92টা যথেষ্ট আছে, OBCও একেবাৰে বেয়া নহয়, কামৰূপ ৰুৰেল ভাল। আৰু বাকী আপোনালোকে দেখিছে SC হিলছটো আছেই যথেষ্ট, আৰু SC প্লেইনৰ কাৰণেও কামৰূপ ৰুৰেলটো ভাল। গতিকে আৰু কি কি আছে চাই লওঁ, কৰিমগঞ্জ, লখিমপুৰ, মৰিগাঁও, নগাঁও, নলবাৰী, শিৱসাগৰ, শোণিতপুৰ, তিনিচুকীয়া। এতিয়া যদি চাওঁ কৰিমগঞ্জত আছামিজ মিডিয়ামৰ পোষ্ট একদম কম থাকেই, সেইটোতো নিয়মেই, কৰিমগঞ্জত মাত্ৰ 5টা পোষ্ট আছে, ক'ত কেইটা আছে আপোনালোকে দেখিছে। গতিকে কৰিমগঞ্জত আকৌ এনেকুৱা এটা কথা, কৰিমগঞ্জত সাধাৰণতে আছামিজ মিডিয়ামৰ লোকে এপ্লাই নকৰে, গতিকে কাৰোবাৰ যদি নম্বৰ কম থকাজনে তেওঁলোকে কৰিমগঞ্জত এপ্লাই কৰি চাব পাৰে। কি কাৰণে কৰিমগঞ্জত আছামিজ মিডিয়ামৰ লোকে সাধাৰণতে এপ্লাই নকৰে আৰু পোষ্টৰ সংখ্যাটো বহুত তাকৰ, এনেকুৱা তাকৰ পোষ্টত কি হয় এপ্লাই নকৰোঁতে বহুত কম নম্বৰ থকাই চাকৰিটো পাই যায়। নেক্সট এবাৰ কথা পাতিম লখিমপুৰৰ কথা। লখিমপুৰত EWS কম আছে আৰু 45টা OBCৰ পোষ্ট আছে লখিমপুৰ, গতিকে OBCৰ ক্ষেত্ৰত মধ্যমীয়াই, বৰ এটা ভালো নহয় বেয়াও নহয়। বাকীখিনি আপোনালোকে দেখিছেই, আন ৰিজাৰ্ভ 89, লখিমপুৰ কিন্তু পাছ কৰিছে যিমান তাৰ তুলনাত লখিমপুৰত এইবাৰ চাকৰি কম, 180টা। অন্যহাতে অসমৰ ভিতৰত সৰ্বোচ্চ টেট উত্তীৰ্ণ কেণ্ডিডেট হৈছে লখিমপুৰ, 1097টা। গতিকে সেই হিচাপে লখিমপুৰৰ লোকসকল বেলেগলৈ যাবই লাগিব, আৰু তাতে যিবিলাক কণ্টেক্সুৱেল বা যিসকল বেলেগলৈ নাযায় লখিমপুৰতে হয়তো এপ্লাই কৰিব বহুতে, কিন্তু লখিমপুৰত এইবাৰ কম্পিটিশ্যনটো হাই হ'ব, কাৰণ লখিমপুৰত পাছ কৰা লোকো যথেষ্ট আছে, চাকৰিটোত সেইমতে কম আছে। নেক্সট মৰিগাঁও যদি চাওঁ, 125টা পোষ্ট আছে আৰু মৰিগাঁও ডিষ্ট্ৰিক্টত পাছ কৰা লোকৰ সংখ্যাটো হ'ল 399জনৰ পাছ কৰাৰ বিপৰীতে চাকৰি আছে 125টা। চাকৰি আৰু পাছ কৰা লোকৰতো বৰ এটা ডিফাৰেঞ্চ হোৱা নাই, কিন্তু মৰিগাঁওখন এইবাৰ ভাল হ'ব জেনেৰেল কাষ্টৰ কাৰণে, বিশেষকৈ EWS চাৰ্টিফিকেট থকা এইখিনিৰ কাৰণে ভাল হ'ব, বাকীখিনিৰ কাৰণে অলপ মাজে মাজে পোষ্ট আছে, মাজে মাজে নাই, SCৰ কাৰণে একেবাৰে বেয়া হ'ব। মই এইকেইখন জিলা অকণমান সংক্ষেপে কৈছোঁ। নগাঁও ডিষ্ট্ৰিক্টত সাধাৰণতে LP UPৰ যথেষ্ট কাট অফ হাই হৈছিলে, কাৰণ তাত পোষ্ট বেছি আছিলে, কিন্তু হাইস্কুলৰ ক্ষেত্ৰত 147টা, বৰ এটা বেছি পোষ্ট নহয়। আৰু আমি যদি চাওঁ নগাঁৱত পাছ কৰা লোকৰ সংখ্যাটো 718জন আছে, 718জন পাছ কৰাৰ বিপৰীতে নগাঁৱত যেতিয়া 147টাহে পোষ্ট আছে, তাত জেনেৰেল কাষ্টৰ কাৰণে অলপ ভাল হ'ব, OBCৰ কাৰণে মধ্যমীয়া হ'ব, বাকীবোৰৰ কাৰণে বৰ এটা SCও কম বা SC প্লেইনৰো কম, এনেকুৱা এনেকুৱা কমেই আছে। শোণিতপুৰ তাৰপিছতে যদি চাওঁ নলবাৰীত এইবাৰ EWSৰ কাৰণে অলপ এপ্লাই কৰিব পাৰে, কিন্তু OBCৰ কাৰণে নলবাৰী ভাল হৈ আছে মূলতঃ, আৰু তাতে
এছ টি প্লেনৰ কাৰণেও বেয়া নহয়। নলবাৰীত এছ টি প্লেনৰ মানুহ সাধাৰণতে অলপ কম হয়, 160টা পোষ্ট আছে, আৰু নলবাৰীত যদি আমি পাছ কৰা লোকৰ সংখ্যাটো চাওঁ 447টা, গতিকে নলবাৰীত কম্পিটিশ্যনটো ইমান হাই নহয়। নেক্সট যদি চাওঁ শিৱসাগৰত, শিৱসাগৰত এইবাৰ জেনেৰেল কাষ্টৰ লোকৰ কাৰণে শিৱসাগৰখন ভাল হৈ আছে, কাৰণ জেনেৰেলৰ 121টা পোষ্ট আছে আৰু ই ডব্লিউ এছৰ কাৰণেও আছে 20টা, তাৰমানে ই ডব্লিউ এছৰ লোকসকলো জেনেৰেলেই হয়, গতিকে এইবাৰ শিৱসাগৰখন জেনেৰেল কাষ্টৰ লোকৰ কাৰণে ভাল হ'ব। বাকী অ' বি চিৰ কাৰণে একেবাৰে বেয়া, তাত অ' বি চিসকলে ৰিজাৰ্ভ কেটেগৰীত পাছ কৰাসকলে এপ্লাই নকৰাই ভাল। আৰু 16টা পোষ্ট আছে এছ টি প্লেন, মধ্যমীয়া হ'ব, বাকীখিনি আপোনালোকে দেখিছেই সংখ্যাটো বৰ ডাঙৰ ডাঙৰ নহয়। তাৰপিছত যদি আমি শোণিতপুৰ জিলা চাওঁ, শোণিতপুৰত আপোনাৰ ই ডব্লিউ এছত কি হ'ব 39টা আছে পোষ্ট আৰু আন ৰিজাৰ্ভত 17টা, গতিকে শোণিতপুৰ জিলাত ই ডব্লিউ এছৰ চাৰ্টিফিকেট থকাবিলাকে এপ্লাই কৰিব পাৰে মধ্যমীয়া, কিন্তু এনেই জেনেৰেল কাষ্টৰ কাৰণে শোণিতপুৰ বৰ এবাৰ ভাল নহয়। অ' বি চি কাৰণে মানে প্ৰতিটো বিভাগৰ কাৰণে ইমান ভাল বুলি ক'ব নোৱাৰি, এছ টি প্লেনৰ কাৰণে অকণমান মধ্যমীয়া, 32টা পোষ্ট আছে। হিলছৰ কথাটো মই ইয়াত ইমান বিচাৰ কৰা নাই, কাৰণ হিলছৰ মানুহৰ সংখ্যাটো কম, চাকৰি খালী হৈয়ে থাকে, গতিকে হিলছটো চবতে ভালেই বুলিব পাৰি। আৰু এছ চিৰ কাৰণে 16টা, এইখিনিও মানে মধ্যমীয়াতে আছে। আৰু শোণিতপুৰ জিলাত যদি আমি পাছ কৰা লোকৰ সংখ্যাটো চাওঁ 384জন পাম, সেই তাৰ তুলনাত যদি চাকৰি হিচাপ কৰোঁ, চাকৰিয়ে পাছ কৰা লোকৰ সংখ্যাটো ইমান এটা বৰ এটা বহুত পাৰ্থক্য হোৱা নাই। আচলতে শোণিতপুৰত কম্পিটিশ্যনটো কম হ'ব লাগে নিয়মমতে, কিন্তু এটা ডাঙৰ কথা হ'ব কি লখিমপুৰৰ লোকসকলে বহুতেই শোণিতপুৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰিব, কাৰণ লখিমপুৰত এইবাৰ পাছ কৰা লোকৰ সংখ্যাটো বেছি, গতিকে শোণিতপুৰৰ নিজৰ কেণ্ডিডেটে আচলতে কম্পিটিশ্যনটো ইমান হাই নকৰে। লখিমপুৰৰ পৰা যদি বেছি মানুহ গুচি যায় তেতিয়া শোণিতপুৰত প্ৰতিযোগিতাটো অকণমান একেবাৰে শ্ৰেষ্ঠ নহ'লেও অকণমান বেছিলৈ গুচি যাব। নেক্সট আমি চাওঁ তিনিচুকীয়া জিলা, তিনিচুকীয়া জিলাখন ই ডব্লিউ এছৰ কাৰণেও ইমান এটা বেয়া নহয়, অ' বি চিৰ কাৰণেতো একেবাৰে বেয়া, আৰু বাকীবোৰ পোষ্টো কমেই আছে, 39টা আনৰিজাৰ্ভ পোষ্ট আছে, আৰু ক'ত কিমান আছে দেখিছেই, মাত্ৰ 96টা তিনিচুকীয়াত পোষ্ট ওলাইছে, আৰু তিনিচুকীয়াত পাছ কৰা লোকৰ সংখ্যাটো 292। যদি আমি পাছ কৰা লোকৰ সংখ্যাৰ লগত চাকৰিটো তুলনা কৰোঁ, তিনিচুকীয়াত কম্পিটিশ্যনটো হাই হ'ব নালাগে, যদিহে বাহিৰৰ ডিষ্ট্ৰিক্টে প্ৰভাৱ নেপেলায়, কিন্তু তিনিচুকীয়াত অ' বি চিসকল যিহেতু জিৰ' আছে, তিনিচুকীয়াৰ পৰা অ' বি চিসকল গুচিয়েই যাব, গতিকে মোটামুটি ক'বলৈ গ'লে তিনিচুকীয়াৰ যদি নিজৰ মানুহখিনিয়ে যদি এপ্লাই কৰে, তাত জেনেৰেল কাষ্টৰ কাৰণে তিনিচুকীয়াখন ভাল, এছ টি প্লেনৰ কাৰণেও মধ্যমীয়া হ'ব, এছ টি হিলছৰটো কথা নক'লেও হ'ব, আৰু মধ্যমীয়াত এছ চিও আছে, গতিকে তিনিচুকীয়াত সাধাৰণতে বেলেগ ডিষ্ট্ৰিক্টৰ প্ৰভাৱ পৰিব, প্ৰভাৱ নপৰিলে কিন্তু তিনিচুকীয়াত কম্পিটিশ্যনটো ইমান হাই হ'ব নালাগে। আৰু আপোনালোকক মই শিৱসাগৰ ডিষ্ট্ৰিক্টৰ টোটেল সংখ্যাটো কোৱা নাছিলোঁ, শিৱসাগৰ ডিষ্ট্ৰিক্টত মুঠতে পাছ কৰিছিলে 615জন, আৰু চাকৰি যদি চাওঁ 186টা, গতিকে শিৱসাগৰ ডিষ্ট্ৰিক্টত জেনেৰেল কাষ্টৰ কাৰণেহে ভাল হ'ব, অ' বি চিৰ কাৰণেতো বেয়াই, কিন্তু শিৱসাগৰ ডিষ্ট্ৰিক্টতো কম্পিটিশ্যনটো হাই হ'ব এইবাৰ, বাকীবোৰ শিতানত অলপ কম হ'ব, কিন্তু জেনেৰেল কাষ্টৰ যিহেতু পোষ্ট বেছি, শিৱসাগৰ ডিষ্ট্ৰিক্টখন এইবাৰ জেনেৰেল কাষ্টৰ কাৰণেহে ভাল হ'ব, বাকীবিলাকৰ কাৰণে ইমান ভাল নহয়, আৰু পাছ কৰা লোকৰ সংখ্যাটো তাত যিহেতু বেছি, গতিকে তাতে কি হ'ব কম্পিটিশ্যনটো অকণমান হাই হোৱাৰ সম্ভাৱনা থাকে। এইখিনিতে এটা কথা মই আপোনালোকক কওঁ, শিৱসাগৰৰ লগত আপোনালোকক আৰু এটা হিচাপ কৰি দিওঁ, চৰাইদেউ 214জনে চৰাইদেউ ডিষ্ট্ৰিক্টত পাছ কৰিছে, গতিকে মই শিৱসাগৰ যিটো সংখ্যা আপোনালোকক ক'লোঁ, শিৱসাগৰ 615জন, 615ৰ লগত চৰাইদেউ আপোনালোকে 214জন আপোনালোকে যোগ কৰক, এই 800 প্ৰায় 829জনমান হ'ল, গতিকে শিৱসাগৰ ডিষ্ট্ৰিক্টত সাধাৰণতে চৰাইদেউ সোমাই আছে, ইয়াত চাকৰিৰ ক্ষেত্ৰত আমি 186টাহে দেখিছোঁ, গতিকে 829জন পাছ কৰিছে, গতিকে শিৱসাগৰ ডিষ্ট্ৰিক্টতো কম্পিটিশ্যনটো মানে ইমান নকমে, কম্পিটিশ্যন হ'ব তাতো। এতিয়া সামগ্ৰিক এটা মই বিশ্লেষণ দিলোঁ, এইখিনিতে মই আপোনালোকক আৰু এটা তথ্য দিওঁ, যোৰহাট জিলাত চাকৰি আছে 205টা, 800 কথা কৈছোঁ, অন্যহাতে পাছ কৰা লোকৰ সংখ্যাটোৰ লগত আমি মাজুলী জিলাখনো বাছি ল'ব লাগিব, মাজুলীত 237জনে পাছ কৰিছে, অন্যহাতে যোৰহাটত 670জন, 670ৰ লগত মাজুলীৰ 237জনো সোমাই থাকিব, তেতিয়া আমি যদি চাওঁ যে যোৰহাটৰ 670ৰ লগত মাজুলীখিনি যদি হিচাপ কৰোঁ, গতিকে তাতো যথেষ্ট সংখ্যা হয়। আৰু আমি চাকৰি যদি সংখ্যাটো চাওঁ যোৰহাটত 205টা আছে, আৰু 205টাত থকাৰ বিপৰীতে কিন্তু ইয়াত পাছ কৰা সংখ্যাটো মাজুলীৰ লগত যোগ কৰি ল'ব লাগিব, আপোনালোকে গম পাইছে, আৰু নগাঁৱত যদিও 718জনে পাছ কৰিছে, নগাঁৱৰ লগত আপোনালোকে হোজাইটো যোগ কৰি ল'ব লাগিব, তাৰমানে নগাঁৱত 718জন আৰু হোজাইত পাছ কৰিছে 190জন, গতিকে নগাঁও ডিষ্ট্ৰিক্টতো পাছ কৰা যিটো সংখ্যা আমি চাকৰিৰ লগত তুলনা কৰিলে, আমি হোজাইৰ কাৰণে এক্সট্ৰাকৈ আমি ইয়াত দেখা নাই, গতিকে আপোনালোকে এই হিচাপটো কৰোঁতে নগাঁৱৰ লগত হোজাই সোমাই থাকিব, শিৱসাগৰৰ লগত চৰাইদেউ সোমাই থাকিব, ঠিক সেইদৰে যোৰহাটৰ লগত মাজুলী সোমাই থাকিব, এনেকৈ আপোনালোকক এটা মই হিচাপ কৰিবলৈ ক'লোঁ, আৰু ময়ো আপোনালোকক থুলমূল এটা আইডিয়া দিলোঁ
এই কথাখিনিয়ে আপোনালোকক হয়তো এইখন জিলাতে চাকৰিটো পাব লাগিব বুলি নিশ্চিত নকৰিলেও আপুনি সামগ্ৰিকভাৱে অসমৰ এই লিষ্টখন চাই এটা ধাৰণা কৰিব পাৰিলে আপোনালোকৰ যিখিনি চিন্তা কৰি আছে এই চিন্তাখিনিৰ লগত মই মাত্ৰ সহযোগিতা কৰিলোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মই আৰু কিছু বিশ্লেষণ দিবলৈ চেষ্টা কৰিম। আপোনালোকে প্ৰতিদিনে চাই থাকিব কুমাৰ বসন্ত আসাম, যিহেতু টেটৰ নিযুক্তি সম্পৰ্কীয় মই ধাৰাবাহিক ভিডিঅ' দি আছোঁ। দিনটোত আপোনালোকে কোনো এটা ভিডিঅ'ৰ নটিফিকেশ্যন নাপাবও পাৰে, সেইকাৰণে কি কৰিব, টেটৰ শেহতীয়া বা বাতৰিবোৰ পাবলৈ আপোনালোকে ইউটিউবত কুমাৰ বসন্ত আসাম বুলি লিখি পেলাই চাৰ্চ কৰিব। চাৰ্চ কৰিলে শেহতীয়া মই যি ভিডিঅ' আপলোড কৰিছোঁ পাই যাব। তাৰোপৰি আপোনালোকে ফেচবুক যদি ব্যৱহাৰ কৰে, ফেচবুকত কুমাৰ বসন্ত লাইভ নামৰ পেজটো আপোনালোকে লাইক কৰি থ'ব, তাতো কিছু ইনফৰ্মেশ্যন শ্বেয়াৰ কৰি থকা হৈছে। আৰু লগতে এই প্ৰতিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ৱেবছাইটটোৰ, কুমাৰ বসন্তৰ অফিচিয়েল ৱেবছাইটটোৰ লিংক দি থোৱা হৈছে। আপোনালোকে এই ৱেবছাইটৰ ব্লগ অপশ্যনটোত আপোনালোকে ভিজিট কৰিব, তাতো কিছু আপোনালোকে ইনফৰ্মেশ্যন পাব। আপোনালোকৰ সহায়ৰ কাৰণে সদায় কিবা এটা নহয় কিবা এটা ইনফৰ্মেশ্যন দি সহায় কৰিব বিচাৰি থকা কুমাৰ বসন্ত নামৰ ইউটিউব চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই জল ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু আপোনাৰ যদি কিবা জৰুৰী কিবা বিষয় আছে কমেণ্ট ছেকশ্যনত লিখিব। আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। থেংক ইউ ফৰ ৱাচিং, জয়।